বিশ্বৰ আটাইতকৈ দীৰ্ঘতম আঁতেবোহা এখন গামোচা গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত স্বীকৃতি পাইছিল 2013 চনৰ 8 এপ্ৰিলত লক্ষীপ্ৰভা বৰদলৈ। সেয়েহে লক্ষীপ্ৰভা বৰদলৈ এজনী কৰ্মৰত শিপিনী। তেওঁ তৈয়াৰ কৰা শ্ৰী শ্ৰী শংকৰদেৱৰ এখন প্ৰতিছবি হালত বোহা নিৰ্মিত। এই কলা অদ্ভুত, কাৰণ হুবহু এখন প্ৰতিছবি হালত নিৰ্মাণ কৰা, সেয়াও কোনো বেজী বা মাকো ব্যৱহাৰ নকৰাকৈ। গতিকে সেই শংকৰদেৱৰ প্ৰতিছবিখন আজি উন্মোচন কৰা হয় সত্যনাথ শৰ্মা প্ৰেক্ষাগৃহত, আৰু এইখন প্ৰতিছবি উন্মোচন কৰে অসমৰ ৰাজ্যপাল জে বি পাটনায়কে। এই ছবিখনৰ বিষয়ে লক্ষীপ্ৰভা বৰদলৈয়ে কয়, 14-15 বছৰ বয়সৰ পৰা এইটো কামতে মই জড়িত হ'লোঁ আৰু এতিয়ালৈকে মই এইটো কামকে কৰি আছোঁ। এইখন কৰিছোঁ শংকৰদেৱৰ বেৰ তৰা ছবি বুলি কয়, এইখন ৱাল হেংগি। এইটো মোৰ প্ৰায় এবছৰে লাগিছে। আজিৰ এই শংকৰদেৱৰ প্ৰতিছবিখন উন্মোচনৰ আয়োজন কৰে জোনমণি দেৱী খাউণ্ডে। উন্মোচনৰ পিছত আয়োজক জোনমণি দেৱী খাউণ্ডে কয়, লক্ষীপ্ৰভা বৰদলৈ নামৰ শিপিনীগৰাকী, তেওঁ শংকৰদেৱৰ এখন প্ৰতিচ্ছবি হেণ্ডলুম শালত বৈ নিৰ্মাণ কৰি উলিয়াইছে। এইটো এটা অদ্ভুত কলা। আচলতে হুবহু এখন প্ৰতিচ্ছবি শালত বৈ উলিওৱাটো ইমান সহজ কথা নহয়। কোনো বেজী ব্যৱহাৰ কৰা নাই, কোনো মাকো ব্যৱহাৰ কৰা নাই। এটা এডাল এডাল সূতাত তেওঁ হাতেৰে বাছি শংকৰদেৱৰ পৰ্ট্ৰেইটখন বৈ উলিয়াইছে। সেই পৰ্ট্ৰেইটখন আমি শংকৰদেৱৰ প্ৰতিচ্ছবিখন আজি শালত বোৱা প্ৰতিচ্ছবিখন আজি উন্মোচন কৰা হ'ল। সেইখন উন্মোচন কৰিলে অসমৰ মাননীয় ৰাজ্যপাল শ্ৰীযুত জানকী বল্লভ পাটনায়কদেৱে, তেখেতৰ সহধৰ্মিনীও এই অনুষ্ঠানত উপস্থিত আছিল। ৰাজ্যপাল মহোদয়ে খুব ভাল পাইছে আৰু এইটো এক অদ্ভুত কলা বুলি তেখেতে স্বীকৃতি ইতিমধ্যে প্ৰদান কৰিছে। তেখেতে কৈছে যে অদ্ভুত কথা, অসমৰ শিপিনীয়ে তাঁতশালত সপোন ৰচিব জানে বুলি গান্ধীজীয়ে কৈ গৈছিল আৰু সেই কথাটো লক্ষীপ্ৰভা বৰদলৈয়ে প্ৰমাণ কৰিলে। ৰাজ্যপালে কৈছে যে এইটো এটা যাদুকৰী পদক্ষেপ হৈছে, মানে খুব সুন্দৰ বস্তু হৈছে। আৰু তেখেতে 50,000 টকাৰ এটা পুৰস্কাৰো লক্ষীপ্ৰভা বৰদলৈৰ কাৰণে এটা মানে উদগনিমূলক এটা পুৰস্কাৰ তেখেতে ঘোষণা কৰি থৈ গৈছে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।